এটা মূল স্তম্ভ আছে তারে অন্যতম হৈছে হজ কৰা গতিকে বৰ্তমান সমগ্র বিশ্বৰ পৰাই সৌদি আৰৱ মক্কা লৈকে হজ যাত্ৰীসকলে যাত্ৰা আৰম্ভ কৰিছে আমাৰ অসমৰ পৰাও 5 তাৰিখৰ পৰা আমাৰ হজ যাত্ৰীসকল গৈ আছে আমাৰ লক্ষীমপুৰ জিলাৰ যিসকল হজ যাত্ৰী আছিল সেইসকলক আজি লক্ষীমপুৰ জিলা সংখ্যালঘু ছাত্ৰ ইউনিয়নৰ উদ্যোগত আজি সম্বৰ্ধনা জনোৱা হৈছে আৰু বিশেষ দুৱাৰ অনুষ্ঠান আয়োজন কৰিছিল আমি এই অনুষ্ঠানত উপস্থিত থাকি খুব সন্তোষ লাভ কৰিছোঁ আৰু যিসকলে হজ যিসকল হজ যাত্ৰীয়ে হজ কৰিবৰ কাৰণে গৈ আছে আমি তেখেতসকলৰ ওচৰত আমি দোৱা বিচাৰিছোঁ যাতে অসমত বসবাস কৰা আমি সকলো হিন্দু মুছলিম খ্ৰীষ্টান বৌদ্ধিষ্ট জৈন যিমান ধৰ্মৰ লোক আছোঁ যিমান জাতি জনগোষ্ঠীৰ লোক আছে আমি যাতে সকলোৱে মিলাপ্ৰীতিৰে অনাগত দিনত আমি যাতে ভালকৈ শান্তিৰে আমাৰ মাজত থকা ভেদাভেদ দূৰ কৰি আমি যাতে সকলোৱে শান্তিৰে বসবাস কৰিব পাৰোঁ তাৰ কাৰণে পবিত্ৰ মক্কা শৰীফত গৈ হজযাত্ৰীসকলে যাতে দোৱা কৰে সেই কামনা কৰি আমি তেখেতসকলক আমি অনুৰোধ জনাইছোঁ আৰু তেখেতসকলে আমাক কথা দিছে যে মক্কা শৰীফত গৈ তেওঁলোকে দোৱা কৰিব গতিকে আমি আশা কৰোঁ যে যিসকলে ইমান দূৰলৈকে গৈ হজৰ কাম কৰিব গৈ আছে তেখেতসকলক যাতে শাৰীৰিকভাৱে আৰু মানসিকভাৱে সুস্থ থাকে তাৰ কাৰণে আমিও